জনতা শিল্পী জুবিন গার্গের অকাল প্রয়াণের রহায় দুর্গা পুজোর উৎসব বাতিল সমস্ত পুজো কমিটির দাবি দ্রুত তদন্ত করে অপরাধীকে শাস্তি দিতে হবে জুবিনের মৃত্যুতে শোকস্তব্ধ অসম পুজোর মুখে জুবিনের অস্বাভাবিক মৃত্যুর ঘটনায় সব ম্লান হয়ে গিয়েছে রহার বিভিন্ন জায়গায় পুজো কমিটিগুলো সমস্ত আয়োজন বন্ধ করে দিয়েছে শুধু নামেই পুজো হচ্ছে পুজোর দিনগুলোতে প্রত্যেকটি মণ্ডপে চলবে জুবিনের প্রতি শ্রদ্ধানুষ্ঠান আমি দুহেজাৰ আঠ চনৰ পৰাই ৰহা নতুন চাৰিআলিৰ সাৰ্বজনীন শিৱ মন্দিৰ প্ৰাংগণত শ্ৰী শ্ৰী দুৰ্গা পূজা ভাগ আমি পাতি আহিছোঁ এইবাৰ আমাৰ অষ্টাদশ বাৰ্ষিক কিন্তু আমাৰ বৰ দুখৰ বিষয় যে অসমৰ জাতি অসমীয়া জাতিৰ প্ৰাণৰো প্ৰাণ হিয়াৰ আমুঠু জুবিন দাৰ আজি আমাৰ মাজত নাই যোনদিনাখনেই আমি জুবিন দাৰ এই মৃত্যুৰ খবৰটো পাইছিলোঁ সেইদিনাখনেই আমি ৰহদৈ বাৰৈ যুৱ মঞ্চৰ সকলো কৰ্মকৰ্তাই এটা সিদ্ধান্ত লৈছিলোঁ যে আমাৰ এইবাৰ দুৰ্গা পূজা ভাগত কোনো ধৰণৰ জাকত জিলিকা বা কোনো ধৰণৰ সাংস্কৃতিক অনুষ্ঠান সকলোত বাতিল কৰা হৈছে আমি ৰহাৰ ৰহদৈ বাৰুৱাৰী যুৱ মঞ্চৰ তৰফৰ পৰা অসম চৰকাৰলৈ এটি বিশেষ আহ্বান জনাইছোঁ যে আমাৰ হিয়াৰ আমুঠু অসমৰ সাৰ্থ জুবিন গাৰ্গ ডাঙৰীয়াৰ মৃত্যুত আমি যি মৰ্মান্তিক আঘাত পাইছোঁ আৰু যিসকলৰ কাৰণে জুবিন গাৰ্গ ডাঙৰীয়াই এই মৃত্যু সাৱটিবলগীয়া হ'ল তেওঁলোকক উচিত তদন্ত কৰি তেওঁলোকক ধৰি কঠোৰতকৈ কঠোৰ স্তম যাতে শাস্তি দিয়ে সংগীত শিল্পী জুবিন গাৰ্গ ডাঙৰীয়াৰ মৃত্যু হোৱাৰ কাৰণে ৰহাপুৰণা চাৰিআলিৰ দুৰ্গা পূজা উৎসৱ উদযাপন সমিতিয়ে আমাৰ যিখিনি কাৰ্যসূচী আছিলে আমি গোটেই আটাইকেইটা কাৰ্যসূচী আমি বাতিল কৰিছোঁ